অসম সাহিত্যসভাৰ ফালৰ পৰা আমি আজি দুগৰাকী পুতলা নাচৰ বিশেষজ্ঞ তেওঁলোক অন্তৰা জি জি চৌধুৰী আৰু বিনীতা দেৱী, তেওঁলোকৰ দ্বাৰা আমি পুতলা নৃত্য পৰিৱেশন কৰালোঁ আৰু তেওঁলোকৰ নিজৰ এই গোটেই বৰ্ণিল যাত্ৰা পথৰ অভিজ্ঞতা আজি বৰ্ণনা কৰিলে। আৰু মুখ্য উদ্দেশ্যটো হ'ল আমাৰ এই সৃষ্টিৰ বৰঘৰ বুলি আমি যিটো অনুষ্ঠান কৰি আহিছোঁ তাত এনেকুৱা ধৰণৰ বিশেষ প্ৰতিভাসম্পন্ন শিল্পী লিখক তেওঁলোকৰ সৃষ্টিৰ ওপৰত ক'বলৈ আমি দিওঁ আৰু তেওঁলোকে নিজৰ নিজৰ বিষয়ৰ ওপৰত কথা পাতে। আজি ভাল লাগিছে যে দুগৰাকী আমাৰ পুতলা নাচৰ বিশেষজ্ঞাই বিভিন্ন ধৰণৰ পুতলা নাচৰ কথা কৈছে, তেওঁলোকৰ নিজৰ অভিজ্ঞতা বৰ্ণাইছে আৰু লগতে আজি এটা বৰ গুৰুত্বপূৰ্ণ দিন এটা য'ত বিশ্ব লোককলা দিৱস এটাও আছে আজি। গতিকে মই ভাবোঁ যে এনেকুৱা ধৰণৰ পুতলা নাচৰ ওপৰত বা সাধুকথা পুতলা নাচৰ জৰিয়তে সাধুকথা কোৱাৰ যিটো আমি ব্যৱস্থা কৰিবলৈ লৈছোঁ অসম সাহিত্যসভাৰ ফালৰ পৰা, সেয়া আমি গোটেই অসমৰ শিশুবিলাকৰ মাজত লৈ যাব বিচাৰোঁ আৰু আনকি আপোনালোকে জানি সুখী হ'ব যে অসমৰ বিভিন্ন সাহিত্যসভাৰ শাখাবিলাকেও এনেকুৱা ধৰণৰ কাৰ্যসূচী হাতত লৈছে যাতে শিক্ষাৰ এক সঁজুলি হিচাপে, উত্তম সঁজুলি হিচাপে পুতলা নাচ বা সাধুকথা কোৱা আদি কৃষ্টিসমূহ আমি পুনৰ ঘূৰাই পাব পাৰোঁ। কৃষ্টিত বা সংস্কৃতিত কিছু পৰিৱৰ্তন বা বিৱৰ্তন আহেই, কিন্তু আজি আমি দেখিছোঁ যে দুগৰাকী বিশেষজ্ঞ তেওঁলোক নতুন প্ৰজন্মৰ ব্যক্তি, নতুন প্ৰজন্মৰ ল'ৰা ছোৱালী যদি এইবিলাক ধৰণৰ কলাকৃষ্টিত আহি পৰে, মই ভাবোঁ যে আমাৰ কোনো ধৰণৰ সাংস্কৃতিক সমস্যা আহিব নোৱাৰে আৰু এটা সুন্দৰ ভৱিষ্যতৰ ফালে আমি যাব পাৰিম যদি নতুন প্ৰজন্মই এনেকুৱা ধৰণৰ কলাকৃষ্টি সংৰক্ষণৰ ব্যৱস্থা হাতত লয়। আৰু আজি তাকেই আমি দেখাব খুজিছোঁ যে তেওঁলোকে এনেকুৱা ধৰণৰ কাম কৰি আমাৰ অসমৰ সংস্কৃতি যিবিলাক ক্ৰমশঃ লুপ্তপ্ৰায় হ'ব ধৰিছে তাৰে ওপৰত তেওঁলোকে আলোকপাত কৰিছে।